সোণাৰী ডায়েটৰ অভিমানী ছোৱালীজনী তোমাকে কৈছোঁ বুকুত শিক্ষয়িত্ৰী হোৱাৰ হাজাৰ সপোনাকেই এজাক কেঁচা প্ৰেমৰ সুবাস হৈ যে আহিছিলা তুমি কেনে আছা এতিয়া দুচকুত কাজল সানি চেলফি উঠিছানে নে নীলা চকুশালী নীলা হৈয়ে ফটো উঠিছা ওঠত ৰঙা ৰঙৰ লিপষ্টিক সানি বেকাকৈ হাঁহি মাৰি যে ফটোখন উঠিছিলা এতিয়া বাৰু তোমাৰ ওচৰত আছেনে নে ডিলিট কৰি পেলালা বাৰু বৰ ধুনীয়া দেখি সেই ফটোখনত তোমাক তুমি মোক পাগল বুলি ক'লেও ক'বা মই এনেও ৰঙা গোলাপ ভাল পোৱা পাগল প্ৰেমিকেই ঐ আৰু কি জানা কুঁৱলী আৱৰণ ফালি দুবৰীৰ দলিচাত তোমাৰ খোজৰ শব্দবোৰ শুনো জোনাক ভৰা আকাশৰ তৰাবোৰক তোমাৰ কথা কওঁ গোপনে গোপনে আন্ধাৰৰ মাজতো দুচকু জপাই তোমাৰ হৃদয়ৰ পৃষ্ঠাবোৰ লুটিয়াই চাব বিচাৰোঁ তুমি পিছে মোক পাগল বুলি ক'লেও ক'বা ডায়েটলৈ নহাকৈ নাথাকিবা আকৌ নহ'লে নোহোৱা হৈ পৰিব তুমি লগা আকুল হৃদয়ৰ সুভাষবোৰ যেন নিথৰ হৈ পৰিব ডায়েটৰ দেৱদাৰু কেইজোপাই সেউজীয়া কৰা দীঘল পদূলিটো আৰু উকা হ'ব মৰ্ণিং এছেম্বলি ক্লাছৰুমৰ বিশেষ স্থানটো আধৰুৱাটো হ'বই বহু কবিৰ কবিতাৰ পংক্তিবোৰ নিঃশব্দতে স্থান পাব শব্দময় হাজাৰটা হাঁহিৰ উৎসত ঘড়ীত 12:30 বজাৰ লগে লগে আলিদাৰ দোকানখনলৈ যাওঁ কিয় জানা এবাৰ তোমাৰ চকুত হৈ চোৱাৰ হেঁপাহত তুমি পিছে মোক পাগল বুলি ক'লেও ক'বা এদিন উন্মনা ফাগুন হৈ ডায়েটলৈ আহিবাচোন ফাগুনে হেনো বহুতৰ হৃদয় বান্ধে মই পিছে নাই কোৱা দেই কবিয়েহে কবিতাত লিখে কিন বৰষুণজাক আহিলেও ডায়েটৰ পদূলিত সেউজীয়া বিলাবলৈ তুমি নহাকৈ নাথাকিবা তোমাৰ প্ৰিয় ৰঙৰ ছাতিটোৱে ঢাকি ৰখা মুখখন এবাৰ কিন্তু তুমি চামেই চাম ডায়েটৰ গেটখনৰ ওচৰত বোকামুখ হোৱা দুবৰীৰ দলিচাৰ ওপৰত ৰৈ কেনেকৈ ভৰিটো আগবঢ়াম বুলি ভাবি থৰ হৈ থকা তুমিজনীক ফটো এখন তুলিম কিন্তু তুমি লাজত পৰিলেও পৰিবা তথাপিও তুমি ডায়েটলৈ নহাকৈ নাথাকিবা দেই